হেল্ল' এভৰিওৱান, সকলোকে স্বাগতম জানাইছোঁ পুনৰ এটি নতুন ভিডিঅ' লৈ বুলি। আশা কৰিছোঁ সকলো ভালে আছে আৰু মোৰ একদম মাত চাত ভাঙি আছে, কাৰণ এইকেইদিন অকণমান ঘূৰিব লগা হৈছে। গুৱাহাটীৰ পৰা যোৰহাট, যোৰহাটৰ পৰা আহি পেলাই আকৌ তেজপুৰ গৈছোঁ। সেনেকৈ মানে অহা যোৱা কৰি থাকিব লগা হৈছে। গাও ভাল লগা নাই বেছি, এইকেইটা দিন যিহেতু অলপ ঠাণ্ডা হৈছে তাৰ কাৰণে জ্বৰ চৰ্দি হোৱাৰ সম্ভাৱনা বেছি এইকেইদিনতে। বাৰু যি কি নহওক, ভিডিঅ'টো আৰম্ভ কৰিছোঁ, গতিকে ভিডিঅ'টো শেষলৈকে চাব বুলি আশা কৰিছোঁ। মইনো কি কৰোঁ, সকলো দেখুৱাই থাকিম, গতিকে লগ পাই আছোঁ। আৰু এয়া দেখিছেনে, দুটা মই বটল এনেদৰে ভালদৰে চাফা কৰি লৈছোঁ। চাফা কৰি লৈ অলপ সময় ৰ'দত ৰখাৰ পিছত মই এতিয়া এই বটল দুটাৰ ওপৰত মই পেইণ্টিং কৰিম বুলি ভাবিছোঁ। গতিকে চাওঁচোন কি কৰোঁ। এইকেইটা কালাৰ ব্লেক, ৰেড, গ্ৰীণ, য়েল্ল' আৰু ব্লু আছে। এতিয়া মই য়েল্ল'টো লগাওঁ প্ৰথমতে, তাৰপিছত বাকীবিলাক চাওঁ কেনেকৈ ক'ত দিব পাৰোঁ। দুটা বটলতে দুটা কালাৰ দিছোঁ, য়েল্ল' আৰু গ্ৰীণ। এতিয়া চাওঁচোন বাৰু কি দিওঁ। আৰু এফালে চাওক, এইটো মই য়েল্ল'ৰ ওপৰত এনেদৰে ৰেড, ব্লু আৰু ব্লেক দিছোঁ। ভালদৰে আঁকিব নাজানো, হ'লেও অকণমান চেষ্টা কৰিছোঁ আঁকিবৰ কাৰণে। আৰু কেনেকুৱা লাগিছে মোক জনাবাচোন দেই। আৰু এফালে লৈছোঁ গ্ৰীণটো, আৰু গ্ৰীণৰ ওপৰত এনেদৰে য়েল্ল' আৰু ৰেড, আৰু এটা দিছোঁ মই ব্লেক। দুইটা বটলৰে ফাইনেল লুকটো চাওকচোন বাৰু কেনেকুৱা লাগিছে। ভিডিঅ'টো শেষলৈকে চাব আৰু শেষত কেনেকুৱা মানে চাই জনাবলৈ নাপাহৰিব।